মুখ্যমন্ত্ৰী নগাঁৱ নাম ললে ধুবুৰী নাম ললে যোৰহাটৰ নাম কিয় নললে ইয়াতে গোটেই ৰহস্য লুকাই আছে নিশ্চয় শুনিলে এই গৌৰৱ গগৈ ভাষ্য আৰু তেওঁ কি কলে তেওঁ যিহেতু আপোনালোকে গম পাইছে যে নিৰ্বাচনৰ আগত বোকাচটীয়া খেলবোৰ আগৰ পৰাই চলিয়েই থাকে কিন্তু পীয়ুষ হাজৰিকা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কি কৈছিলে যে যোৰহাটত তেওঁলোকে জিকিব আৰু যদি মানে গৌৰৱ গগৈ জিকে তেতিয়াহ'লে পদত্যাগ কৰিম বুলি মন্ত্ৰীত্বভাৱ এৰিম বুলি নিজ মুখেৰে কৈছিলে পীয়ুষ হাজৰিকা ডাঙৰীয়াই কিন্তু এতিয়া চবেই সেই কথাটোক লৈ পেলাই লাগি আছে কিয় এতিয়ালৈকে ত্যাগ কৰা নাই কিয় এতিয়ালৈকে ত্যাগ কৰা নাই কিন্তু আপোনালোকেতো নিশ্চয় শুনিলেই গৌৰৱ গগৈ ডাঙৰীয়াক কি কৈছে তেওঁ ত্যাগ কৰিব নালাগে নালাগে আৰু তেওঁলোক অসমৰ মুখ্যমন্ত্ৰী হ'লেও মাজুলীত আহক ডিব্ৰুগড়ত আহক যোৰহাটত আহক আহিয়ে থাকক আহিয়ে থাকক বাৰম্বাৰ আহক তেওঁলোক যিমানেই আহে সিমানেই আমাৰ লাভ হ'ব নহয় জানো সঁচাকৈ গৌৰৱ গগৈ কথাবিলাক শুনিও বহুত বেছি ভাল লাগিলে আৰু আপোনালোকেতো নিশ্চয় গম পাইছে যে আমাৰ অসম চৰকাৰখনৰ প্ৰতি বহুতৰে অনীহা হৈছে সেইকাৰণে বিচৰা মতেদি তেওঁলোকে ফল নেপালে আৰু আমাৰ মই আগতো চিঞৰি ফুৰিছোঁ পংকী কাণ্ডে যে সমগ্ৰ অসমে বিয়পি পৰিছে গতিকে নাৰী সুৰক্ষা আইনখন আনক পংকীৰ ঘটনাৰ আগত হওক বা পিছত হওক বহুত ধৰণৰ ঘটনা পোহৰলৈ আহিছে গতিকে অলপ নাৰীৰ কথা ভাবক এনেই আৰু নাৰী সকলক আইদেউ আঁচনি বাইদেউ আঁচনি স্কুটি দিয়ে চাইকেল দিয়ে এইবিলাক কৈ থাকিলেতো নহ'ব নহয় জানো গতিকে নাৰীসকল যদি সুৰক্ষিত নহয় আপোনালোকে জানেই যে নাৰীসকল ৰাজপথতো ওলাই যাব নোৱাৰে গতিকে তেনেস্থলত এইবিলাক ক্ষেত্ৰত গুৰুত্ব দিব লাগে নহ'লে কিন্তু ছাৰ্ভিচত অলপ প্ৰব্লেম হ'ব বিজেপিৰ কাৰণ এইবাৰেই বহুতখিনি প্ৰব্লেম হৈছেই গতিকে আপোনালোকে নিশ্চয় গম পাইছে গতিকে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে দহজনলৈ শ্বেয়াৰ কৰি দিয়ক